গুড মৰ্ণিং গাইজ, সকলোকে মই এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ছানডে'টোনো কি কৰোঁ আপোনালোকক দেখাম। এয়া ৰাতিপুৱাই শুই উঠি বনাই লৈছোঁ চাহ, একদম গাখীৰ চাহ খাই লওঁ। হেল্ল' গাইজ, ৰাতিপুৱা চাহ খোৱাৰ পৰা ষ্টাৰ্ট কৰিছোঁ আজি ভিডিঅ'টো। এয়া ৰাতিপুৱা চাহ বাকী লৈছোঁ, গাখীৰ চাহ জেনেৰেলি নাখাওঁ। আজি যিহেতু ছানডে সেইটো কাৰণে ভাবিলোঁ গাখীৰ চাহে খাওঁ, একদম গাখীৰ চাহ। চিৰাখিনি ধুনীয়াকৈ ধুই ৰাখিছিলোঁ, সেইখিনি ধোৱাৰ চিৰাখিনি ধুনীয়াকৈ এটা কাঁহৰ বাতিত দি দৈ আৰু চেনীৰ সৈতে খাই দিম। গুড় নাই, আমি গুড় বিশেষকৈ অনা নহয়ে, চেনীৰ লগতে খাব লাগিব যিহেতু গাঁৱৰ ছোৱালী। গাঁৱৰ এটা জলপান খাই খুবেই বেছি ভাল পাওঁ, গতিকে সময় পালে সেনেকুৱা বস্তুবোৰ খাবৰ কাৰণে চেষ্টা কৰোঁ। কালি অকণমান মই ইয়াতকৈ ডাঙৰ গাখীৰটো আনিম বুলি আহিছিলোঁ, অকণমান ঘিউ দি লৈছোঁ ফ্লেভাৰটো ভাল আহিব বুলি, অন্নপূৰ্ণা ঘিউ, আৰু লগত দিছোঁ অলপ চেনী। চেনী আৰু ঘিউ দি ধুনীয়াকৈ এয়া জলপানৰ বাতিটো বৌলক তেনেহ'লে খাওঁ। আৰু মোৰ মিষ্টাৰ চাব দেই চকু, আইঐ, মানে তেখেতৰ খাওঁ খাওঁ লাগি আছে কিন্তু খাব পৰা নাই যিহেতু মই ভিডিঅ' কৰি আছোঁ। দুয়োটাই কিবা কিবি কথা পাতি পাতি জলপান খালোঁ যিহেতু সময়ে নহয় এনেকৈ কথা পতাৰ। তাৰপাছত গ'লো, এয়া আমাৰ শিলিখা লাগি আছে এতিয়া বুটলি মেয়াতে, মজা আছে শিলিখা। সেইখিনি শিলিখা হৈ আছে, শিলিখা বুটলি লওঁ। কেতিয়াবা মই অফিচলৈও লৈ যাওঁ, আৰু আজি যিহেতু পেহী ঘৰত যাম বুলি ভাবিছোঁ, ভাত খোৱাৰ নিমন্ত্ৰণ আছে, সেইকাৰণে তালৈও কেইটামান লৈ যাম বুলি ভাবিছোঁ। একদম পটাপট শিলিখা বুটলিছোঁ, কিন্তু ইমান মহ জানেনে, বহুত মহ ওলায়। পটাপট শিলিখাখিনি বুটলি লওঁ, আৰু লগতে বুটলিছোঁ দুখিলামান পাণ। খুৰীহঁতৰ বাৰীত পাণ আছে, পকী হৰি আছে, তাৰে দুখিলামান বুটলি লৈছোঁ। আৰু এয়া বুটলাৰ পাছত দেখিলোঁগৈ গৈ ইমান ধুনীয়া ধুনীয়া ফুল, চাওকচোন, একদম বগা গোলাপ ফুল। এইজোপা কি ফুল নামটো মই নাজানো, চাওক কি ধুনীয়াকৈ ফুলি আছে এইজোপা। আৰু এজোপা হালধীয়া হালধীয়া ইমান ধুনীয়া ফুল ফুলি আছে, আপোনালোককো দেখাম ৰ'ব ৰ'ব, দেখাই আছোঁ দেই, কি ধুনীয়া, চাওকচোন। এইজোপা বহুত ফুলিছে কিন্তু, একদম একগালমান ফুলিছে ইয়াৰে গুটিৰ পৰা, আৰু ফুল ওলাই মই ভাবিছোঁ এইবাৰ বহুত সিঁচি থ'ম এনেকুৱা গুটি, কি ধুনীয়া লাগিছে। আৰু এইজোপা 9টা বজাত ফুলা ফুল বুলি কওঁ, গুলপীয়া বগা আৰু এজোপা হালধীয়া এনেকুৱা ফুল ফুলি আছে খুৰীৰ তাতে। আৰু এইপাহ হৈছে গোলাপ, ৰঙা গোলাপ, আৰু শেৱালি, শৰততটো শেৱালি ফুলে, এয়া ধুনীয়া শেৱালি ফুল। তাৰপাছত আহিলোঁ পটাপট কাপোৰখিনি ধুই লওঁ, কিয়নো বহুত ৰ'দ দি আছে, শুকাবতো লাগিব ন, পটাপট পটাপট পটাপট, সেইটো কাৰণে কাপোৰখিনি ধুই মেলি লৈছোঁ। মজা আছে, আমাৰ গুচাই আছে ইয়াত টেঙা, ৰঙা নহয় কিন্তু বগা ন টেঙাটো, ৰঙা হোৱালে ভাল আছিলে। আছে টেঙা গুচাই হৈ গৈছে, এতিয়া খাবহে লাগে। আপোনাকো থামাপে, আপোনাকো দেখাম থামে, ঐ যে আমাৰ টেঙা খাৱালে মানুহ, এয়া খানা মানুহ এজন, তেওঁ টেঙা খোৱা মানুহ, আমাৰ খুৰী জোকালি জলকীয়া দিয়া মানুহ, আমি চবে লগ লাগি টেঙা খাম হয় নাই, দিলাই নি গোটেইকেইটাই লগ লাগি পুৰা টেঙা খালোঁ, কাম চাম কৰি আজৰি হ'লোঁ, কাপোৰ চাপোৰ ধুই টেঙা চেঙা খাই চবখিনি কৰি আজৰি হ'লোঁ। তাৰপাছত এতিয়া যাম পেহীহঁতৰ ঘৰলৈ, পেহীহঁতৰ ঘৰত ভাত খোৱাৰ নিমন্ত্ৰণ আছে, সেইটো কাৰণে তাতে যাম, ভালেই হৈছে, কাম চাম কৰি আজৰি হৈ আৰামত তাতে খাই আহিম। সেইকাৰণে এতিয়া কিবাকিবি টোপোলা বান্ধি লৈছোঁ, টোপোলা বান্ধি এতিয়া যাম। আৰু স্পেচিয়েলি মোৰ তাতে গৈ ভাল লাগে, অকণমানিজনী আছে, চেয়াৰ লগত অলপ খেলোঁ, গুলুক লওঁ, টাইমবোৰ বহুত জলদি জলদি গুচি যায়, গ'লে কিবা আহিবই মন নাযায়, একদম নিজেও কেইটামান তাতে খাই লৈছোঁ, খাই প্ৰসাদ, আচলতে প্ৰসাদ লৈ লৈছোঁ, আৰু কিবাকিবি লৈ গৈছোঁ, গুলুৰ কাৰণেও লৈছোঁ, চব লৈ পটাপট পটাপট যাওঁ, দেৰি হৈছে, সিহঁতি অলৰেডি ফোন কৰিয়ে আছে যে আহা ভাত হৈ ৰখি আছোঁ আমি খাবলৈ বুলি, মোৰহে দেৰি হৈছে কাম চাম কৰি থাকোঁতে। ব'লক ব'লক তেনেহ'লে সিহঁতৰ ঘৰলৈ যাওঁ, আপোনালোককো দেখাম এটা স্পেচিয়েল বস্তু। গুলুৰ কাৰণে
খালি ধুনিয়াকে সজাই লৈছে মাছ আৰু টেঙা ঝোল মাছ আচাৰ ভুজ জলকীয়া ভাজি আৰু এটা কচুৰ পিটিকা কি ধুনিয়া হৈছিল খাবলৈ এনেকৈ সবে সজাই লৈ আমি একেলগে খাওঁ পেহিয়া উঠি আহি মজাছে ইয়াতে খাইছে এনেকুৱা হৈছে খানা বহিয়া নেতনাৰে ধুনিয়া বনাইছে পেহিয়া বহিয়া বুলি কৈছে পচলা তোমাক কেনেকুৱা খানা আছিলে একদম মনে পুৰা বাহি খা খা হৈ উপায় নাই ভিডিঅ কৰিব কৰিব লাগে অলপ অলপ এটা সঁচা কথা কোৱা যে তুমি ইউটিউবটো হোৱাৰ কাৰণে টেষ্টি টেষ্টি খানা খাবলৈ পাইছা একদম পেট ভৰাই খাই লৈ খেলিব লাগিব দুটা উইকেট খেদালি না তিনটাই খেদালি তরে কইছো খেল না চালে তো যাবই না নিনিবা খাবলৈ দিছো ভাত খান্দি কৈছিলে গুচিয়ে যাবগে এতিয়া গলো
ইমান টাইম থাকিলে গুচি যাবগে এতিয়া বোলো গুচি যাবগে এতিয়া অ শেষ বোলো বোলো তার পেটটো অকমান নহয় ভৰিয়ে যায় চাগে কৰি থাকোতে চাডেনলি ওলালো আমি ৰাঘৱ চাওঁ বুলি দুইজনী মানে মোৰ মন আৰু অকণমান এটা চিনেমা চাব গৈ আছো তোমাৰ হাতখন কি চিনেমা চাম চাই আমি ৰাঘৱ তোমাৰ হাতখন চাই আমি আহি পাই গৈছো গল চিনেমা চাব কাৰণে পাই গলো নাজানো যে তোর বাপেরও একটা বাপেক আছে আর সেই বাপেকটো হলো মই পিছে বিয়া বাৰু পাতিলে নে নাই নাই চাবা আকৌ ইঞ্জিনিয়াৰ ভায়েৰে বিয়া কৰাই আনি ঘৰ সোমোৱাব আৰু তুমি বৰলা হৈ পঢ়ি থাকোঁতেই যাব নাই নাই ভাইটিৰ কাৰণে ছোৱালী অলপ চাই চিতি আনিব লাগিব ঘৰ দৰা ছোৱালী মাক সেৱা শুশ্ৰূষা কৰিব পৰা ছোৱালী